তহতি ভাইটিক একো এটা নক কিয়? কি কম, সি দেখোন ঘৰত নাথাকি যেতিয়াই তেতিয়াই পইচা বিচাৰি হুলস্থুল কৰি থাকিব, ঘৰত নাথাকিব পইচা বিচাৰি হুলস্থুল কৰি থাকিব, তথাপিতো তহঁতি একো এটা নক। মইতো কৈয়ে থাকোঁ, দেউতাৰেহে একো গুৰুত্ব নিদিয়া হ'ল, দেখা নাই জানো। মৰমতে অন্ধ হৈ গ'ল নেকি? মৰমত যে মানুহ অন্ধ হৈ যায় বুলি কয়, দেউতাও চাগে অন্ধ হৈ গ'ল। বৰুৱা, হৈছে কি আপোনাৰ? কি হৈছে জানো? কুকুৰ অলপ ধপধপ পাইছে, মূৰটো অলপ ঘূৰাইছে দেখোন। কোৱা। নাই নাই, মই এতিয়া বিয়াৰ কথা ভাবিবই নোৱাৰোঁ। বুজি পাইছোঁ, বি এড শেষ হোৱাৰ পিছত কৈছা বুলিও বুজি পাইছোঁ, সেইকাৰণেহে এতিয়া ভাবিব নোৱাৰোঁ বুলি কৈছোঁ। বি এড শেষ হ'বলৈ নোৱাৰোঁ, কিমান দিন আছে? ইফালে ঘৰৰ প্ৰব্লেমটোও দিনে দিনে বাঢ়ি গৈছে। ঘৰৰ প্ৰব্লেম মানে ভাইটিৰ কথা কৈছোঁ। দেউতাৰো মানসিক অৱস্থাটো খুব ভাল নহয়, মুখ খুলি নক'লেওতো আমি বুজি পাওঁ। এনেকুৱা এটা অৱস্থাত আমি বিয়াৰ কথা কেনেকৈ ভাবোঁ কোৱা? কোনে ফোন কৰিছে জানো? হেল্ল', হয় কৈছোঁ, থানা? কোন থানা? হয় ঠিক আছে দিয়ক। হেৰি কি হ'ল? ঋতুক পুলিচে ধৰি লৈ গৈছে। কি, কিয়? ৰাতি ৰাতি ঘূৰি ফুৰা ল'ৰাক পুলিচে নধৰি কি কৰিব? নাথাকিব, মই মোৰ কাৰণে দুখ কৰা নাই, মানুহজনৰ কথা ভাবিহে বেয়া লাগিছে। মুখেৰে একো এটা কোৱা নাই যদিও ভিতৰি ভিতৰি তেওঁ একেবাৰে মৰি গৈছে। কি কৈ বুজাম, কি ক'লে বুজিব? মই একো ভাবি পাৰ পোৱা নাই। কেতিয়াবা কেতিয়াবা তেওঁ বাৰু ভাবিছিল নে যে তেওঁৰ ল'ৰাই ৰাস্তাত মদ খাই উৎপাত কৰাৰ কাৰণে থানালৈ যাব লাগিব? মনেৰেতো ভবা নাছিলেই, কেতিয়াও কল্পনাও কৰিব পৰা নাছিল। কিয় এনেকুৱা হ'ল বাৰু, কিয় এনেকুৱা হ'ল? কি কৰিব আৰু, সংগ দুখ। সংগই মানুহক কি কৰিব নোৱাৰে? সংগই মানুহক বাল্মীকিৰ পৰা ৰত্নাকৰ কৰিবও পাৰে,
আর রত্নাকরৰ পৰা বাল্মীকিও কৰিব পাৰে। কিন্তু রত্নাকর হবর কারণে তার গার ছাঁটোর দরে লাগি আছিল নে বাৰু? নিজের লগতে খুয়াইছিল, নিজের লগতে খুয়াইছিল। আর কালি রাতেও খবর পয়ার লগে লগে থানালৈ দৌড় মারিছে। মানুষটোৱে আৰু তার কারণে কি কৰিব পাৰে কওকচোন? কথাৰে মই আপোনাক সান্ত্বনা নিদিও, মাত্র আশা করিম যি হৈছে এতিয়াৰ পৰা যেন সকলোবোৰ ভালেই হ'ব। সেই আশা মই আৰু এৰিছো। ল'ৰাই আৰু আমাক মানুহ হৈ নুখুৱায়, চব ভাগ্যৰে দোষ বুলি মই বাৰু সহি সামৰি থাকিব পাৰিম, কিন্তু মানুহটোৱে মই তেওঁক বুজাম। আপুনি চিন্তা নকৰিব, আজি তেখেতক অফিচলৈকে পঠাই দিব। ঘৰত সোমাই থাকিলে তেওঁৰ মনটো বেছিহে বেয়া লাগিব। হ'ব বাৰু, আগতে আহি লওকচোন। এই বাকী ল'ৰা দুটাক এৰি দিলেনে? কিবা খবৰ পাইছে নেকি? কি একেটা কথাকে সুধি আছ? লাজ পাইছ হা? এতিয়া লাজ পাইছ? লোকক জ্বলাই জ্বলাই খাই এতিয়া নিজে নজ্বলাকে থাকিব পাৰিম বুলি কেলে ভাবিছ? দেউতাৰ বুলিহে তোক উলিয়াই আনিলে। নানিব লাগিছিল, কোনে আনিবলৈ কৈছিল? কি কলি? অ, দেউতাৰে উলিয়াই অনাৰ কাৰণে এতিয়া দেউতাৰ গাঠা দুখ হ'ল তাৰমানে। সহায় এটা কৰাৰ পিছত যদি কথা শুনি থাকিবলগীয়া হয় তেতিয়াহ'লে সহায় নকৰা হ'লেও হয়। সহায়? দেউতাৰে তোক থানাৰ পৰা উলিয়াই আনি সহায় কৰা বুলি ক'বলৈ তোৰ বেয়া নালাগিল? দেউতাৰ মৰমখিনি কোটাই? মৰম নে অত্যাচাৰ? দেউতাৰ আচলতে মোক মৰম কৰে নে অত্যাচাৰ কৰে এবাৰ নিজে ভাবি চাবি। ৰিতু, যিদৰে মোৰ ওপৰত অধিকাৰ খটুৱাই স্বাধীনতা বোলা বস্তুটোৱে শেষ কৰি পেলাই, তাক কেতিয়াও মৰম বুলি নকয়, অত্যাচাৰ বুলি কয়। অত্যাচাৰ জনা হোৱাৰ পৰা আজিলৈকে মই নিজৰ মতে কিবা কৰি পালোঁ নে কিবা পিন্ধি পালোঁ নে কিবা এটা কাম কৰিম বুলি পেলাই কৰিব পাৰিছোঁ? মাজে মাজে এনেকুৱা লাগে মই ল'ৰা হৈ জন্ম লৈয়ে ভুল কাম কৰিছোঁ। বাহঁতৰ লগতো তেনেকুৱা নকৰে, মোৰ লগত কিয় কৰে? কিন্তু মানুহে আশা কৰা ধৰণে সকলোবোৰ পাই জানো? সেই বুলিতো মানুহে আশা কৰিবলৈ এৰি নিদিয়ে। আমি আশা কৰাৰ দৰে ভাইটি এদিন সঁচাকৈ ভাল ল'ৰা হ'ব। খালি তুমি হতাশ নহ'বা, আমি আছো তোমাৰ লগত। পিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাস। Friday's entertainment's presence. পৃথিবীত এনেকুৱা ঘটনা নোহোৱা নহয় নহয় যে ভায়েকৰ বিয়া নোহোৱালৈকে ভনীয়েকৰ বিয়া নোহোৱাকৈ আছে। তোৰ জানো বিয়া হোৱাৰ বয়স আছে? সময় কাৰো বাবে ৰৈ নাথাকে মালিনী। পাৰ হৈ যোৱা সময়খিনিৰ কাৰণে আহিবলগীয়া সময়খিনি কিয় নষ্ট কৰিব খুজিছ? লগন উপভোগ কৰক অহা 31 অক্টোবৰৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ দিনৰ 2:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত। অবা চাদে, এইখন ঘৰত আৰু থাকিব পৰা অৱস্থাত নাই। দেউতাৰ মৰমবোৰক সি অত্যাচাৰ বুলি ভাবিলে যেতিয়া আমালৈনো আৰু কি থাকিল? নাই, নালাগে, ইয়ালৈ আহিনো আৰু কি চাবিহি? ময়ো বিয়েটো শেষ হৈ লওঁ, তাৰপিছত চাগে নিজৰ চিন্তা নিজে নকৰিলে এইখন ঘৰৰ পৰা কোনদিনাখন কোনে উলিয়াই দিয়ে কোনো ঠিকনা নাই। দেউতাই তাক ইমান মৰম কৰি সঁচাকৈয়ে ভুল কৰিলে, সঁচাকৈয়ে ভুল কৰিলে। দেউতা, তোমাক কিবা বুজাই মই সান্ত্বনা দিব খোজা নাই।
কিন্তু এটা কথা কওঁ, ক কিছুমান কথা দুখ পাই কষ্ট পাই থকাতকৈ কথাবোৰ সহজভাৱে ল'বলৈ চেষ্টা কৰিব নোৱাৰিনে? তই কি ক'ব খুজিছ মই বুজি পাইছোঁ, কিন্তু এইবোৰ জানো সহজভাৱে ল'ব পৰা কথা। নোৱাৰিলে কেনেকৈ হ'ব? সহজভাৱে ল'ব নোৱাৰা মানে নিজেই দুখ পাই থকা, আৰু তুমি দুখত থকাটো আমি কেনেকৈ সহ্য কৰিম? কিয় এনেকুৱা হ'লো? তাকতো তাকতো মই মৰম কৰাত শাসন কৰাত কোনো ভুল কৰা নাছিলোঁ। নহয়, সেইটো তুমি ভুলতো নাভাবিবা। এটা সঁচা কথা কওঁ, বেয়া নাপাবা, ভাইটিক তুমি মোতকৈ বেছি মৰম কৰা, ভালপোৱা, গুৰুত্ব দিয়া। চকুৰ আগতে তাক মোতকৈ বেছি গুৰুত্ব দিয়া দেখিও তোমাৰ ছোৱালী হিচাপে কোনোবা দিনা ময়ো হতাশ নোহোৱাকৈ থকা নাছিলোঁ। কেতিয়াবা অভিমান কৰাৰ বাহিৰে মইতো কেতিয়াও আক্ষেপ কৰা নাই, কাৰণ মই বুজি পাইছিলোঁ তোমাৰ তাৰ প্ৰতি থকা হেঁপাহক। ময়ো বিচাৰিছিলোঁ সি তুমি আশা কৰা ল'ৰাটো হৈ উঠক, দহজনৰ আগত বুকু ফুলাই ক'ব পাৰা এইটো মোৰ ল'ৰা। কিন্তু মানুহে আশা কৰা ধৰণে সকলোবোৰ পাই জানো? সেইবুলিতো মানুহে আশা কৰিবলৈ এৰি নিদিয়ে। আমি আশা কৰাৰ দৰে ভাইটি এদিন সঁচাকৈ ভাল ল'ৰা হ'ব, খালি তুমি হতাশ নহ'বা, আমি আছোঁ তোমাৰ লগত। মাজনী গৈছো মা। ঋতু ভাত বাঢ়ি চোৱা, তহঁতে খাই ল, মই নাখাওঁ। এনেই মানুহটো জুপুকা মাৰি থকা নাই, আমাৰ পৰা বাৰু কিয় লুকুৱাব? আমি চিন্তা কৰোঁ বুলি আকৌ আজি আহক ৰ, ঠিক মজা পাব। দেউতাৰ কি হৈছে বাৰু? অঁ মঞ্জু কোৱা। হেৰি শুনিছেনে, ঋতু আৰু কপিলহঁতে ভাস্কৰদ্বীপ নামৰ ল'ৰা এজনক কি কৰিলে? সৰু কথাটোকে ইমান ডাঙৰ ইচ্ছু কৰি পেলাইছে নহয়, মোৰ মূৰটোৱে কাম কৰা নাই। আৰে ভাই, মোকতো ঘৰৰ পৰা ওলোৱাই মানা কৰি দিছে। মানুহবোৰে অলপ লাগাতকৈ বেছিয়ে কয়। আমাৰ বুঢ়াটোৱেতো মোক নামাতাই হৈ গ'ল, নামাতিলে নাই, চবৰে লাইভ বোলে কথা এটা আছে নহয়। ঐ চাচোন, ই কেনেকৈ উধাটো খাই আহিছে, কি হ'ল তাৰ, কি হ'ল তোৰ? ঐ এটা ইণ্টাৰেষ্টিং কথা আছে। কি? আমাৰ কেছটোৰ মূল মানুহজন কোন জানো? কোন? ভাস্কৰদ্বীপ। ভাস্কৰদ্বীপ কি লগাই দিছে পুলিচক? নহ'লে থৰি না আমাক পুলিচে পেট্ৰলিঙত পাই লৈ যায়। সি কিয় লগাব? আমাৰ ওপৰত সি গৰম হৈ থকা কথাটো পাহৰিলি? আমাকতো খাই থাকোঁতেই দেখা পাইছিল, চান্সটো সি লৈ ল'লে। হৈ বল সজিত, থ ভালদৰে চাই ল'ম, বল বল চাবি দে। মাজনী, অ মাজনী, অ গৈছোঁ, ছাৰ ভালে আছোন? কি হ'ল চাচোন, এইবোৰ কি, কাৰ মেডিচিন জানো? তইহে চাচোন, দেউতাৰচোন। হা দেখিছ আমাৰ পৰা কেনেকৈ লুকুৱাই থৈছে? অ এনেই মানুহটো জুপুকা মাৰি থকা নাই, আমাৰ পৰা বাৰু কিয় লুকুৱাব? আমি চিন্তা কৰোঁ বুলি আকৌ আজি আহক ৰ, ঠিক মজা পাব। দেউতাৰ কি হৈছে বাৰু?
কিনো একেসোপা কথাকে চিন্তা কৰি আছে? নাই নাই, মই সেইবোৰ কথা চিন্তা কৰি থকা নাই। চিন্তা কৰা নাই যদি এই ফাইলটোকে অলপ চাই দিয়কচোন। ধৰক ধৰক, ফোনটোকে ধৰি লওক। অঁ মঞ্জু, কোৱা। হেৰি, শুনিছেনে? ঋতু আৰু কপিলহঁতে ভাস্কৰদীপ নামৰ ল'ৰা এজনক কি কৰিলে? হেৰি, কি হ'ব এতিয়া? তুমি ফোনটো ৰাখা, কিবা এটা কৰি আছো। কি হৈছে বৰুৱা? মোক কিমান কষ্ট দিবি ঋতু? মোকোতো আপুনি কম কষ্ট দিয়া নাই, মোৰ নিজস্বতা বোলা বস্তুৰে দেখোন আপুনি কাঢ়ি নি থৈ দিছিল। কাঢ়ি নিয়া বুলি নকয় ঋতু, সেয়া মোৰ তোৰ প্ৰতি মৰম। নালাগে মোক তেনেকুৱা মৰম। ভুল কৰিছ, মোৰ মনটোক যিদিনাই মাৰি পেলালি সেইদিনাৰ পৰা সঁচা অৰ্থত তই তই হৈ আছনে? নাজানো মই সেইবোৰ একো। মোক মই যেনেকৈ থাকি ভাল পাওঁ তেনেকৈ থাকিবলৈ দিয়ক, মোক মুক্তি লাগে, নালাগে মোক তেনেকুৱা মৰম। হেল্ল' আগবহালে সিন্থল কনফিডেন্স প্লাস।